হেল্ল' দোস্ত, এতিয়া বাজিছে ৰাতিপুৱাৰ 7:30 আৰু মই গৈ আছোঁ এতিয়া ডকমকা। ডকমকা কেলৈ গৈ আছোঁ মই কৈ আছোঁ। আৰু ডকমকা হৈছে ইয়াৰ পৰা ডিফুৰ পৰা 100 কিলোমিটাৰমান হ'ব। ডকমকা গৈ আছোঁ এটা কাৰণে, মোৰ বন্ধুৰ আজি এংগেজমেণ্ট হয়, তাৰ নাম হৈছে দীপু তকবি, আৰু সি সেই এংগেজমেণ্টৰ বাবে আমাক নিমন্ত্ৰণ দিছে, তাৰ লগত যাব লাগে। আৰু লগতে শুনিছোঁ এই এংগেজমেণ্টৰ লগতে ছোৱালীজনীকো আজি অকণমান তেওঁলোকৰ যিটো নিয়ম নীতি আছে সেই নিয়ম নীতিৰ মাজতে কৰি মেলি ছোৱালীজনীক লৈ আহিব। তাৰপাছত যেতিয়া তেওঁলোকৰ আমাৰ ইয়াত লকডাউন যেতিয়া খুলিব বা এই কৰোণা ভাইৰাছৰ পৰা ঠিক হ'ব, তেতিয়া ঘৰত তেওঁলোকে সম্পূৰ্ণ নীতি নিয়ম কৰি আকৌ ছোৱালীজনীৰ এখন পাৰ্টি হিচাপে বিয়া দিব। এতিয়া বৰ্তমান এই এংগেজমেণ্ট কৰিয়ে ছোৱালীজনীক এতিয়া লৈ আহিব, কাৰণ ঘৰত তেওঁলোকৰ অকণমান অসুবিধা হোৱাৰ বাবে আৰু বেছি মানুহ এই লকডাউনৰ সময়ত মাতিবলৈ দিয়া নাই, কৰিব দিয়া নাই। সেয়েহে আমি কেইজনমান লগৰীয়া আৰু তেওঁলোকৰ ঘৰৰ কেইজনমান সদস্যৰ সৈতে আমি ডকমকা গৈ আছোঁ আৰু তাৰ লগত গৈ আছোঁ। এতিয়া মোৰ লগৰকেইজনো আহি আছে, তাৰ ঘৰ আমাৰ ঘৰৰ পৰা 2 কিলোমিটাৰমান দূৰ হ'ব। প্ৰথম তাৰ ঘৰলৈকে যাওঁ, ঘৰত গৈ ৰাতিপুৱাৰ সময়ত কিবাকিবি অকণমান নীতি নিয়ম কৰিছে বোলে, নীতি নিয়মখিনি কৰি মেলি আমি 8:30-9টাৰ ভিতৰত ইয়াৰ পৰা ডিফুৰ পৰা ওলাই যাম ডকমকালৈ তেনেহ'লে। আৰু দোস্ত, আজি গৰম বহুত দিছে ৰাতিপুৱা, আজি কি হ'ব ঠিক নাই গৰমত। আৰু মোৰ লগৰীয়াকেইজনো আহি আছে, আমি কেইজনে আমাৰ নিজৰ গাড়ী আমি ঠিক কৰি লৈছোঁ, কৰি লৈ তাৰ লগতে আমি ওলাম এতিয়া, যাম এতিয়া। আহক তেনেহ'লে, আপোনালোকে মোৰ লগত ভিডিঅ'টো লাষ্টলৈকে চাই যেন ইনজয় কৰে আৰু কি ধৰণে সি এই তেওঁলোকৰ নিয়মৰ মাধ্যমেৰে এই ৰিং চেৰিমনিটো কৰি আৰু কি ধৰণে কেনেকৈ ছোৱালীজনীক লৈ আহে সেইটো মই সম্পূৰ্ণ আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। তাৰ আগতে মই পবিত্ৰ মোৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনালোঁ। আহক তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। দোস্ত, মোৰ লগৰজন আহিছে, ৰাস্তাত ৰৈ আছে, মই যাবলৈ ওলাইছোঁ। ব'লক আমি যাওঁ তেনেহ'লে বিয়া ঘৰলৈকে এতিয়া প্ৰথম। দোস্ত, মোৰ লগৰ, মোৰ লগৰ এইটো ৰবীন, দেখিছে এইখন গাড়ী গৈ আছে, তাৰ আহি পাই গ'ল। ব'লা আহা, এইখন তাৰ গাড়ী, সেইখন গাড়ী আমি লৈ যাম। চেনিটাইজ ল'ব যাবি? এনেই আনিছোঁ মই পকেটত। এইটো ৰবীন, ৰবীনে গাড়ী লৈ এতিয়া যাব, ATMৰ পৰা পইচাও লৈ আছে। ৰবীন, বিয়াত যাবৰ কাৰণে পইচা ওলাইছ নেকি? পাৰ্থ, পাৰ্থ তুমিও পইচা ওলাবা? এইটো মোৰ লগৰ পাৰ্থ, এতিয়া ATMত পইচা ওলাব এতিয়া। ব'লক দোস্ত, আমি এতিয়া যাওঁ, গাড়ীত বহিলোঁ। ৰবীনৰ গাড়ী, একদম ৰবীনে ধুনীয়াকৈ চলাই যায়। হ'ব বাৰু, ৰাস্তাত আধা মই চলাম, আধা সি চলাব। আমি এতিয়া গৈ আছোঁ, প্ৰথম প্ৰথম আমি এতিয়া গৈ আছোঁ, আমি দৰা ঘৰলৈ যাম। দৰা ঘৰৰ পৰা তাৰপিছত যি হওক আৰু ছোৱালী যেতিয়া আনিব আৰু বিয়াই আৰু, নহয় নেকি? আমি গৈ আছোঁ, বিয়াও নহয় দোস্ত, আমি মাস্ক চাক্স লগাই লৈছোঁ, বিয়াত যাম যেতিয়া আমি লগাই লৈছোঁ। ৰবীন মাস্ক লগোৱা, আৰু পাৰ্থ মাস্ক লগাইছে, একদম আমি মাস্ক চাক্স লগাই লৈছোঁ, ডিষ্টেঞ্চ মেইনটেইন কৰিব লাগিব যিমানখিনি পাৰোঁ, চেষ্টা কৰিম, কিন্তু গাড়ীৰ ভিতৰততো আৰু নোৱাৰোঁ আৰু। এতিয়া আমি গৈ আছোঁ তাৰ ঘৰলৈ, বজাৰৰ মাজেদি। পালোহি দোস্ত, দৰা ঘৰত বিশেষ কোনো একো আয়োজন কৰা নাই, কাৰণ এটা জাষ্ট এটা তেওঁলোকৰ ট্ৰেডিশ্যনেল নিয়ম কৰি পিনে লৈহে আহিব, সেয়েহে আমি ইয়াত পালোহি। কি নামিব মন নাই নেকি? নামা,
যেহেতু আমি পালোহি মোর লগরিয়ার ঘর দীপু টকবি রাইস রেডি হয়ে আছে আপনারা রেডি নাকি এ বড়িয়া সেইকেইটা লৈছা ন এইকেইটা কি কি বুলি কয় একবার বুজাই দিয়াচোন কি হয় এইকেইটা এইটো বুজাই দিব মোৰ লগৰ এটাই এইটো এইটো লৈ পিনে কি নিয়ম কৰে এইটো কেইটা নিয়ে বোলে এইটো দুটা এনেই নিয়ে কেইটা পাঁচটা পাঁচটা নিয়ে এতিয়া জাষ্ট এতিয়া দুটাহে ল'ব আৰু ন এইটো দুটাহে লৈ যাব আৰু এয়া হৈছে আমাৰ গাঁওবুঢ়া আৰু গাঁওবুঢ়াই এইটো লৈ যাব এইটো দুটা কওক আৰু দুটামান বস্তু দেখাইছোঁ মই চাওক এইকেইটা ইয়াত গাহৰি মাংস সোমাই আছে কালি ৰাতি বনাইছিলে যিটো মই ৰাতি দৃশ্য আপোনালোকক অলপ ভিডিঅ'ৰ মাজত দেখাম এয়া চাওক তেওঁলোকে কাইলৈ যাবৰ বাবে সম্পূৰ্ণ ৰেডি কৰি আছে আৰু গাহৰি মাংস এয়া চাওক কাটি আছে মোৰ লগৰজনে কাটি তেওঁ টুকুৰা টুকুৰি সৰু সৰু পিচ কৰি পিনে এই বাঁহৰ চুঙাত এইটো সোমোৱাব সোমাই পুৰি কৰি ৰেডি কৰিব আৰু এইফালে মুৰ্গী মাংসও কাটি আছে মুৰ্গী চাওক এয়া মুৰ্গী গুচাই আছে এইবিলাক তেওঁলোকে কাইলৈ লৈ যোৱা হ'ব আমি এতিয়া ৰৈ আছোঁ লগৰীয়াবিলাক আহিবলৈ আৰু মানুহ তেওঁলোকৰ ঘৰৰ সকলো ওলাই ৰেডি হৈ আছে আৰু আমাৰ লগৰীয়া যিখিনি আছে সিহঁতেও আহি আছে গাড়ী চাড়ী বস্তু ভৰাই আছে এইটো আমাৰ দৰা দৰা একদম ফিট ফাট একদম দেখিছে আমাৰ দৰা ৰেডি হৈ আছে পুৰা একদম ধুনীয়া ড্ৰেছ লগাইছে দৰা আৰু দৰাৰ লগত এইবিলাক লগৰীয়া তেওঁলোকৰ নিজৰ ড্ৰেছ লগাই একদম পুৰা ৰেডি দিন হাই কোৱা আৰু বাকীবিলাকে ৰেডি হৈ আছে আমি এতিয়া যাম এতিয়া বস্তুবিলাক গাড়ীত উঠাই আছোঁ আমি আমাৰ গাড়ীত সকলো বস্তু উঠোৱা হৈ গ'ল আৰু আমি এতিয়া দৰাৰ সৈতে কইনা আনিবলৈ গৈ আছোঁ এয়া মোৰ লগৰীয়া গোটেইখিনি আহি পাই গ'ল আৰু সকলো এতিয়া নিজৰ নিজৰ গাড়ীত বহিছে কইনা আনিবলৈ যাবলৈ এই চাওক এয়া আমাৰ হৈছে দৰাৰ মাক ওলাইছে এতিয়া যাবলৈ ৰেডি আমি চব ওলাওঁ আৰু আমি গৈ আছোঁ এতিয়া আমি ঘৰ পাইছোঁহি আৰু কইনাৰ ঘৰ ইয়াতে অলপ ৰখিছোঁ আমি আৰু বাকী কেইজনমান আহিবলৈ আছে সেইকাৰণে আমি ইয়াতে লগ হ'বলৈ এইখিনিতে ৰখিছোঁ তাৰপৰা বেছি দূৰ নহয় চবে মিলি আমি ইয়াতে ৰখিছোঁ এতিয়া চাওক তাৰ আগতে আপোনালোকে পথাৰ গাঁৱৰ পৰিৱেশ চাওক পুৰা ধুনীয়া একদম মানে চাওক পথাৰ খেতি কৰি আছে আগ চাইডে এইটো মহামায়া পাহাৰ হয় যিটো ইয়াৰ পৰা ষ্টাৰ্ট হৈছে আৰু আছে আগলৈ সকলোখিনি ইয়াতে ৰৈছে অলপ দহ মিনিটমান ৰখিছে দহ মিনিটমান ৰখিয়ে তাৰপিছত আকৌ গৈ আছোঁ অলপ দূৰ গ'লেই পাই যাবগৈ আমি পালোহি ছোৱালী ঘৰ
আমাক ভিতৰত মাতিছে দৰাৰ লগত বহিবলৈ ভিতৰলে গৈ আছো কইনা ঘৰৰ ভিতৰ পৰিবেশটো মই আপোনালোকক দেখাই আছো চাওক গাঁৱৰ মানুহ আৰু লগতে আমাৰ লগত যিখিনি সদস্য আছে সেইখিনিও বহি আছে ইয়াত দৰা ইয়াত বহি আছে আমি দৰাৰ লগতে অলপ দেৰি বহিম ইয়াতে দেখিছে চাওক নিয়ম গোটেইখিনি কৰি আছে যিটো কি বুলি কয় এইটো বুলি কৈছিলা
Bongkrok jitu pasta ani bolage tare aji duta he anise karon hi etia sampurno pura biyahon korane mane aji matro ring ceremony snahe korise etia pasta re duta ani tenonkor majot holona holoni korise etia etu dekise aru ia niyom soli ase etia etia sampurno hi biyahon patibo tite ako baki he tinta tu ako dibo lagibo hi di kori ako holona holoni koribo aji etia bortomani hiniye korise etu moi apnalok dekhai asu etu sab এই ব্লক দড়াই বস্তু আনিছে কোইনার তেতি আলো পাছা দিব আর না বডি এ পিনহাই করি লৈ করি যাব আর দড়াই কেক এটা আনিছে কেক টু কাটিব বলে মেকআপৰ বস্তু আর লগতে পিনহা বস্তু বাহিৰতে ভাল লাগিছে Hormon buli koi, itu jitu amak dise itu manis apa itu lokor, itu dikise, soboke dise, ya dikise apunke mau dikise, allah bagus dekhai silu apun lokok, esau, itu ada man koi itu lokor traditional koi itu lah. Justru amak dikise ya, bohi boleh dise itu ya itu lokor local. Har, itu telur niom asa itu budi alat khabol lagi. Kami dia he telur itu lom alat khabol lagi. Baru bhitorot bivinno dhono niom kuriya sese itu niom kote bhut khomoy lagi bo. Kami gote ini loguriya zimanu su gote loguriya lagi jadi bohi bija. Pengalaman itu ya zitu, tiap orang kor main niom tu asli zitu lorai swalik swalie lorak anggota pinjau pinjau kuri bo, aru ziblag bostu luwe isle dorai, heblag itu swalik di bo, hekni mau gote hekni apna loko dekhai esu apna loko sauk mulukat video tu, cukup bahal laga muhutto hoy ekhomoi hekni, gote hekni mau apna loko ziman proses tak kuri esu dekha bole aru video tu apna loko akha kuri laft loko enjoy kuri bo bole. Aru ya, apunal kor agot dekisi apne buhiya sese. Koinar nama sese Silpi, aru dora nama tu mau agotai koisue Deepu Tokbi.
pabiri samet tungri nangriro akengri lojimo singkrengpi orong hor thepen sine nang loji nehri ro akengri bangro nang singkrengpi jipuni sansi ji joy poho palong si loti cholang আপোনালোকক মই ইয়া দেখালো যেটো দড়া কইনার মাঝতে ইয়া রিং সেরেমনি যেটো আঙ্গুঠি ইজনে খিজনক পিনহোয়ার যেটো পরম্পরা আছে হেতু তেওঁলোকে করিলে করি মেলি ইতিয়া লৈ যাব সোয়ালিজনিক মই আপোনালোকক দেখাই আছো খুব ফরুকে কি আয়োজন কৰিছে রিং সেরেমনির মাঝতে সোয়ালিজনিক লৈ যাব কেক কাটিলে আমি কেক খাম ইতিয়া কাটিলে খোৱা নাই গলে খাম আৰু আমি খাম আমি খাম আৰু কেকটো তালে আমি কেক খোৱা নাই আৰু Itu ya, sile. Eta
মোৰ লগৰ দীপু টকবীৰ বিয়া ইয়াতে আমি চালোহি আহিলোঁ আৰু তাৰ বিয়া এনজয় কৰিলোঁ ছোৱালী এতিয়া লৈ যাব এতিয়া দকমকাৰ পৰা দীপুলৈকে আমি নিবলৈ আহিছিলোঁ খুব ভাল লাগিছিলে খুব ধুনীয়া এটা পৰিৱেশ হয় পথাৰৰ মাজত চাওক গাঁৱৰ হয় গাঁৱৰ এটা খুব ধুনীয়া পৰিৱেশ এতিয়া আমি গোটেইখিনি ইয়াৰ পৰা এতিয়া যাম এতিয়া ছোৱালী লৈ কৰি মোৰ পিছপেনে দেখিছে এইটো এটা চাওক কি ধুনীয়া সুন্দৰ একদম পাহাৰ একদম সেউজীয়া খেতি দেখিছে পথাৰ হয় এইটোৱে আছিলে আজিৰ ব্লগছটো মই আপোনালোকক দেখালোঁ আৰু আশা ৰাখিলোঁ আপোনালোকে ভাল লাগিলে যদি এটা লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু মোৰ ভিডিঅ'ত যদি নতুন হয় ছাবস্ক্ৰাইব কৰিব আৰু লগত থকা ঘণ্টা বেলটো বজাই অল কৰি দিয়ে যেন থেংক ইউ বাই বাই কপিল অকে মেন নাং মেন জীৱিকা নি কি নাম কোৱা চবে কোৱা এটা এটা ভিডিঅ' কৰি দিছ আকৌ চাবা তেতিয়া তোমাৰ নাম মিলিকা আৰু তোমাৰ অ গুচি গ'ল দেখোন সিহঁতে Tell me why I'm falling, oh, life's calling, but it's hard because I'm falling.